নমস্কাৰ আপুনি চাবলৈ আৰম্ভ কৰিছে দ্য ডাৰ্ক ৰিয়েলিটি দ্য ডাৰ্ক ৰিয়েলিটিলৈ আপোনাক স্বাগতম জনাইছোঁ যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব মেঘালয়ক ডাৱৰৰ বাসস্থান বুলি কোৱা হয় ভূগোললৈ চালে মেঘালয় হয়তো বহুত গুহা আছে আৰু সেই সংখ্যাটো ইতিমধ্যে আৱিষ্কাৰ হোৱা মেঘালয়ৰ বহুবোৰ ঠাই এতিয়াও অধ্যয়ন কৰিবলগীয়া আছে চূড়ান্ত গণনাৰ পিছত আমি কি সংখ্যা পাম কোনেও নাজানে মেঘালয়ৰ দক্ষিণ এছিয়াৰ আটাইতকৈ দীঘল প্ৰাকৃতিক গুহা ক্ৰেমলিয়াত প্ৰাহু আছে ক্ৰেমলিয়াত প্ৰাহ পূব জয়ন্তীয়া পাহাৰ জিলাৰ মেঘালয় চনৰিং ৰিজৰ্টত অৱস্থিত স্থানীয় উপভাষাৰ ক্ৰেম অৰ্থ গুহা ক্ৰেমলিয়াত প্ৰাহ হৈছে চলি থকা গুহা প্ৰকল্পৰ বিশেষজ্ঞসকলে এতিয়া গুহাটোৰ দৈৰ্ঘ্য মেপিং কৰি আছে এতিয়াৰ হিচাপত এই 34 কিলোমিটাৰ দীঘল এটা আকৰ্ষণীয় গুহা এই গুহাৰ অধ্যয়ন বৰ্তমান ভাৰতীয় ইউৰোপীয় মধ্যপ্ৰাচ্য আৰু আমেৰিকাৰ গুহা বিশেষজ্ঞৰ অংশীদাৰিত্বত এবৰ্ড অৱ দ্য ক্লাউড এক্সপেডিশ্যনে কৰি আছে শ্বিলং আৰু জোৱাইৰ পৰা ক্ৰেমলিয়াত প্ৰাহলৈ যাব পাৰি শিলচৰৰ পৰা প্ৰায় 120 কিলোমিটাৰ দূৰত্বত থকা পূব গাৰো পাহাৰৰ চনৰিং অঞ্চলত এই গুহাটো অৱস্থিত দক্ষিণ এছিয়াৰ আটাইতকৈ দীঘল প্ৰাকৃতিক গুহা ক্ৰেমলিয়াত প্ৰাহৰ 2016 চনত আৱিষ্কাৰ কৰা হৈছিল ক্ৰেম পুৰি গুহা বুলিও কোৱা হয় এই গুহাটো মেঘালয়ৰ মাউচিনৰাম পূব খাচী পাহাৰৰ লাইটচুহুম গাঁৱৰ ওচৰত গুহাটো পৰ্যটকৰ বাবে সুলভ কৰি তোলা হলেও সতৰ্কবাণী দিয়া হৈছে যিহেতু গুহাটো নতুনকৈ আৱিষ্কাৰ কৰা হৈছে আৰু ইয়াৰ বেছিভাগেই এতিয়াও সঠিকভাৱে তথ্য গ্ৰহণ কৰা হোৱা নাই গতিকে ইয়াত অকলে বিচৰণ কৰাটো নিৰাপদ নহয় 24.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই গুহাটো প্ৰৱেশদ্বাৰ অতি সংকীৰ্ণ ইফালে মেঘালয় এই সকলোবোৰ গুহা আৱিষ্কাৰ ৰাজ্যখনৰ বাবে যোগ আনিলে নিশ্চিতভাৱে ইতিহাসৰ এক নতুন পৰ্যায় হ'ব চাগে মেঘালয় এটা গুহাক বিচাৰি উলিওৱা সময়ত গৱেষকসকলে কিছুমান তেল গ্ৰমাইটৰ নমুনা সংগ্ৰহ কৰিছিল যিয়ে তেওঁলোকৰ পৃথিৱীৰ জলবায়ু নিৰ্ণয় কৰাত সেই সময়ছোৱাত সহায় কৰিছিল ইয়াৰ ফলত এক নতুন যুগ মেঘালয় যুগৰ আৰম্ভ হয় যাৰ ফলত সভ্যতাৰ এক বৃহৎ পৰিৱৰ্তন ঘটিছিল গুহাই উন্মোচন কৰিব পৰা কথাবোৰ ভাৰতৰ গুহা এটা নিৰ্দিষ্ট স্থান আৰু মন্দিৰৰ সীমাবদ্ধ আছিল কিন্তু সময়ৰ লগে লগে এইটো সলনি হৈ আছে আৰু গুহা ভ্ৰমণ লাহে লাহে ভাৰতত আটাইতকৈ দ্ৰুতগতিত বৃদ্ধি পোৱাৰ দুঃসাহসিক কাৰ্যকলাপ ভিতৰত অন্যতম হৈ পৰিছে অৱশ্যে কোৱা উচিত যে নতুনকৈ আৱিষ্কাৰ হোৱা গুহাত অকলে সোমাই যোৱা উচিত নহয় কিন্তু পৰিচিত হলেও অভিজ্ঞ গাইডৰ নিৰ্দেশনা ভ্ৰমণ কৰা উচিত ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব কমেণ্ট বক্সত আৰু আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ ধন্যবাদ